ব্যৱসায়ী অবদেশ যাদৱৰ হত্যাৰ মূল অভিযুক্ত ডব্লিউ যাদৱক গ্ৰেপ্তাৰ। দিল্লীৰ পুষ্পবিহাৰ সাকেতত গ্ৰেপ্তাৰ ডব্লিউ যাদৱক। বিগত ছয় মাহে আত্মগোপন কৰি আছিল ডব্লিউ যাদৱে। যোৱা 21 ফেব্ৰুৱাৰীৰ সন্ধিয়া ছাত্ৰীবাৰীৰ নিজ বাসগৃহৰ সন্মুখতেই গুলিয়াই হত্যা কৰা হৈছিল ব্যৱসায়ী অবদেশ যাদৱক। বাইকত অহা দুই দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা গুলিয়াই বাইক ঘটনাস্থলীতে এৰি পলাই যোৱাৰ দৃশ্যাংশ বন্দী হৈ ৰৈছিল চিচিটিভি কেমেৰাত। প্ৰাথমিক অৱস্থাতে এয়া ডকাইতি নহয় বুলি নিশ্চিত হৈছিল আৰক্ষী। অতি ক্ষিপ্ৰতাৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াই প্ৰথম অৱস্থাতে আৰক্ষীয়ে এজন বালু পাছোৱান নামৰ চুপাৰী কিলাৰক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল। সেই চুপাৰী কিলাৰটোৰ ভাষ্যৰ পৰাই আৰক্ষী নিশ্চিত হৈছিল যে বিহাৰত অবদেশ যাদৱৰ পৰিয়াল আৰু ডব্লিউ যাদৱৰ পৰিয়ালৰ মাজত আছিল দীৰ্ঘদিনীয়া শত্ৰুতা, যাৰ বাবে হিচমা পঞ্চায়তৰ প্ৰাক্তন মুখীয়া উৰ্মিলা দেৱীৰ পুত্ৰ ৰাধিকা ৰমন ওৰফে ডব্লিউ যাদৱে অবদেশ যাদৱক হত্যাৰ বাবে দুজনকৈ চুপাৰী কিলাৰৰ সহায় লৈছিল। অবদেশ যাদৱৰ হত্যাকাণ্ডৰ আঁৰত ডব্লিউ যাদৱৰ হাত থকাৰ তথ্য আৰক্ষীয়ে লাভ কৰাৰ পিছতেই ডব্লিউ ঘৰেৰে আত্মগোপন কৰিছিল বিভিন্ন স্থানত। আমি যেতিয়া হত্যাকাণ্ডটো হৈছিলে তাৰপাছত আমাৰ টীমে আমি দুবাৰ বিহাৰ গৈ পিনি প্ৰায় এমাহ ধৰি আমি তেওঁক ট্ৰাই কৰি আছিলোঁ। সেই টাইমত তেওঁ নেপাল বা এনেকুৱা বেলেগ মানে আমাৰ আউট অফ ইণ্ডিয়া গুচি গৈছিলে তেওঁ। তাৰপিছত আমি তেওঁলোকক ট্ৰেকিঙত ৰাখিছিলোঁ, বেলেগ বেলেগ ষ্টেটৰ পুলিচৰ লগত তেওঁৰ নাম্বাৰবোৰ আমি ট্ৰেক কৰি ৰাখিছিলোঁ। শেহতীয়াকৈ ডব্লিউ যাদৱ দিল্লীত বাহৰ পাতি থকাৰ তথ্য লাভ কৰিছিল মহানগৰ আৰক্ষীৰ লগতে বিহাৰ আৰক্ষীৰ এছ টি এফৰ দলে। দেওবাৰে ছাউথ দিল্লী স্পেচিয়েল চেলৰ সহযোগত বিহাৰ আৰক্ষীৰ এছ টি এফৰ দলে দিল্লীৰ পুষ্পবিহাৰ সাকেতত আত্মগোপন কৰি থকা অৱস্থাত গ্ৰেপ্তাৰ কৰে ডব্লিউ যাদৱক। শুনিছিলোঁ যে তেওঁ নেপাল বৰ্ডাৰত আছিলে, তাৰপিছত তেওঁ ৱেষ্ট বেংগলৰ ফালে আমি এটা কিছুমান ক্লু পাইছিলোঁ। কিন্তু ৰিচেণ্টলি আমি প্ৰায় একমাহমানৰ পৰা শুনি আছিলোঁ যে তেওঁ দিল্লীৰ ফালে আছে, আমাৰ নাম্বাৰো ট্ৰেকিং হৈছিলে। তাৰপৰা আমি তেওঁলোকৰ দিল্লী পুলিচৰ স্পেচিয়েল চেলৰ আমি সহযোগত আমি ফাইনেলি আজি ধৰিবলৈ সক্ষম হৈছোঁ। এ চি পি পৃথ্বীৰাজ ৰাজখোৱাৰ নেতৃত্বত ইতিমধ্যে তিনিজনীয়া দল এটা দিল্লীলৈ যাবলৈ সাজু হৈছে। সম্প্ৰতি দিল্লী আৰক্ষীৰ জিম্মাত থকা ডব্লিউ যাদৱক অসম আৰক্ষীয়ে নিজৰ জিম্মাত লৈ অচিৰেই লৈ আনিব গুৱাহাটীলৈ। আমি মই যাম, মোৰ আণ্ডাৰ তিনিজনীয়া দল এটা যাম, আমি আজি যাম আৰু আমি কাইলৈ লৈ আনিম। ব্যৱসায়ী অবদেশ যাদৱৰ হত্যাকাণ্ডৰ মাষ্টাৰ মাইণ্ড ডব্লিউ যাদৱক ছয় মাহৰ অন্তত মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লেও এই পৰ্যন্ত জালত নপৰিল আনটো চুপাৰী কিলাৰ। ভিডিঅ' জাৰ্নেলিষ্ট অজয়ৰ সহযোগত বিৰিঞ্চি কুমাৰ ডেকা, ৰিপৰ্ট দ্য নিউজ প্লাছ।